গুড ইভিনিং, কোন আছো? মই বর্তমান লাইভ আহি আছো গুৱাহাটীৰ পৰা। আমাৰ গুৱাহাটী বিপণীখন আছে বেলতলা ওয়ারলেস, কেএফসি জাস্ট অপজিট বাই ইউনিয়ন বেংকৰ অপজিট। আজি আমাৰ কাংকান ধেমাজি বুলি হৰ্ডিং আছে, কিন্তু মই এটা কথা যে বিৰাটে হাঁহি উঠিলে, আমাৰ ওচৰৰে ধৰক আমাৰ জাষ্ট অপজিটৰে এজন দাদাই আৰু সদায় দেখি থাকে বোলে কাংকান ধেমাজি, কাংকান ধেমাজি বুলি ওপৰত দেখি আছে। কাংকান ধেমাজি মানে কি তেখেতে গম পোৱা নাছিলে, আজি কোনোবা কোনোবা কৈ দিয়াত আহি ইয়াতে বজাৰ কৰিছে। তাৰপিছত কাংকান ধেমাজি মানে একচুৱেলি আমাৰ বিপণীখনৰ নাম হয়। দাদাই ভাবিছে বোলে কাংকান ধেমাজি মানে খোৱা বস্তু নে কি বস্তু নে কি হয় মানে একো ধৰিব পৰা নাছিলে বুলি কৈছে তেখেতে। সেইকাৰণে আপোনালোককো জনাই দিওঁ, যিসকলে আমাৰ কাংকান ধেমাজি বুলি পেজটো দেখি থাকে, বহুত মহিলাই গম পায় বাৰু, কাংকান ধেমাজিখন হৈছে আমাৰ থলুৱা সাজপাৰৰ বিপণী। যিসকলে নিজৰ মন পচন্দৰ কাপোৰ আমাৰ ইয়াত বনাই কৰি ল'ব পাৰিব। আৰু এতিয়া প্ৰথমতে এনেকৈ ধুনীয়াকৈ মই জাপি থৈ দিছোঁ মই নিজে, যাতে খুলি খুলি দেখুৱালে অকণ বেছি সময় লগা হৈ যায়। এইকেইখন হৈছে খুব ধুনীয়া পিয়'ৰ 100% পিয়'ৰ এৰী ষ্টল। আৰু এখন এৰী ষ্টল এনেই 3500 টকা, এইটো মেলিটেশ্যন 3500 টকা, কিন্তু এইখন আপোনালোকে ল'ব পাৰিব 2800 টকাত। 100% এৰী ষ্টল, খুবেই ধুনীয়া। কোনোবা যদি উঠাই দিয়ে, কোনোবা যদি পচন্দ কৰিছে তেন্তে আপোনালোকে ল'ব। এটা এটা খুলি দিছোঁ, ক্ল'জকৈ দেখাই দিওঁ, তেতিয়া দূৰৰ পৰা দেখালে ইমান কভাৰ নহয়। এইখন হৈছে 2800 টকাত ল'ব পাৰিব, 100% পিয়'ৰ এৰী ষ্টল। আৰু আমাৰ গুৱাহাটীৰ যোগাযোগৰ নাম্বাৰ হৈছে 9101146547। এইখনো হৈছে পিয়'ৰ এৰী ষ্টল, 2800 টকাত ল'ব পাৰিব। এইবোৰ কমপ্লিটলি মাটিশালত বোৱা খুব ধুনীয়া ষ্টল, 2800 টকাত ল'ব পাৰিব। আৰু এইখনো হৈছে খুব ধুনীয়া, 2800 টকা। আৰু এইখনো হৈছে 2800 টকা, যিসকলে পচন্দ কৰিছে ল'ব পাৰিব। আৰু মোৰ ক্ষেত্ৰতো ক'ম, ময়ো আগতে KFC মানে কি হয় জনা নাছিলোঁ, এতিয়াহে লাহে লাহেকৈ জানিলোঁ KFC মানে যে খোৱা বস্তু হয়। তেনেকৈ চাগে আমাৰ কাংকান ধেমাজি মানে কি হয় বুলি বহুতে চিন্তা কৰি থাকে। মই যেনেকৈ KFCটোক আগতে চিন্তা কৰি থাকিছিলোঁ, KFC কৈ কি বা হয়, KFCটো খোৱা বস্তুৱে নে পিন্ধা বস্তুৱে নে, মোৰ ইমান আইডিয়া নাছিলে। এতিয়াহে ভালকৈ জানিছোঁ যে KFCত কি কি পায়, কি কি খায়। আৰু গ'লেতো অৰ্ডাৰ কৰিব নাজানোৱে বাৰু। পাপৰি বাইদেউ গুড ইভিনিং। আৰু এইযোৰ হৈছে পিয়'ৰ মুগাৰ খুব ধুনীয়া যোৰা, আৰু এইযোৰ আমাৰ গুৱাহাটীৰ বিপণীতে আছে। এইযোৰ আপোনালোকে ল'ব পাৰিব 33,500 ৰুপিছত। আজি আমি বহুত বেছি কাপোৰ নেদেখুৱাওঁ, কিন্তু আমি নাইটছৰ আজি দেখুৱাম, আৰু তাকো আমি দেখুৱাম অফাৰ প্ৰাইচত। সুমি বাইদেউ গুড ইভিনিং, আৰু গুড ইভিনিং মানে এতিয়া গুড নাইটে হৈ যায়গৈ। আৰু এইযোৰ হৈছে পিয়'ৰ নাইটছৰ, এইযোৰ নেচিলোৱাকৈ ল'ব পাৰিব 6300 টকাত, 6300 টকাত বিশেষকৈ আমাৰ অফাৰ দিয়াৰ কাৰণে। আৰু এইখন হৈছে খুব ধুনীয়া পদ্মিনীত এৰি বোৱা ছিংগল চাদৰ। এনেকুৱা ছিংগল চাদৰ আপোনালোকে বাৰে বাৰে ধুই কৰি পিন্ধিব পাৰিব, ইয়াৰ দাম হ'ব 1950 টকা ৰেডি টু ৱেৰ নথকাকৈ। এইযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া, 6300 ৰুপিছত ল'ব পাৰিব। আৰু অলৰেডি আজিৰ পৰা আমাৰ অনলাইন চেল দি দিছোঁ, যিসকলে অনলাইনৰ পৰা পাৰ্চেজ কৰি পূজাত ল'ম বুলি ভাবিছে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 9101146547। মনীষা বাইদেউ গুড ইভিনিং, এইযোৰ হৈছে খুব ধুনীয়া, ইয়াৰ দাম হ'ব 6700 ৰুপিজ, ৰেডি টু ৱেৰ নাথাকিব, কিন্তু 6700 ৰুপিজত। এইযোৰ হৈছে পিয়'ৰ টছৰ খুবেই ধুনীয়া, এইযোৰো অফাৰ প্ৰাইচত দি 6300 টকাত ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব। 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ। অলপ ডাৰ্ক ৰেড বা পিংক ডাইটছ দেখুৱাব প্লিজ। পিংক ডাইটছ ধুনীয়া ধুনীয়া আছে বাৰু, পিংক মানে বেবী পিংকত আমি এবাৰ বনাইছোঁ, বেবী পিংকৰ ডাইটছ দিবাচোন কোনোবাই পিছফালে গৈ। এইযোৰ খুব ধুনীয়া আকৌ, এইযোৰ আপোনালোকে আজিৰ অফাৰ প্ৰাইচত 6300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ। আপোনাৰ দোকানত যাম যাম বুলি সময় মিলাব পৰা নাই, একো নহয় বাইদেউ, আহিব, সময় মিলিলে আহিব। ইয়াত অকণমান বৰষুণ দিলে ৰাস্তাও বন্ধ হৈ থাকে যে, কিবা কিবি প্ৰব্লেম হৈ থাকে আৰু ট্ৰেফিক স্পেচিয়েলি। এইযোৰ হৈছে পিয়'ৰ টছৰ চেল বৰ্ডৰ ৰেডি টু ৱেৰ হৈ আছে, ইয়াৰ দাম হ'ব 7300 টকা। গুড ইভিনিং, টছ এণ্ড টচ কটন দেখাব, টচ কটন আজি অনা নাই। এইখন হৈছে পদ্মিনী কটনৰ গেৰুৱা ছিংগল চাদৰ, এইখন দহি নকৰাকৈ ৰেডি টু ৱেৰ নকৰাকৈ 1550 টকাত আপোনালোকে ল'ব পাৰিব। কেঁচাপাত কটন এযোৰ, আজি কেঁচাপাত কটন লোৱা নাই আমি, জাষ্ট ডাইটছ বেবী পিংকৰ ডাইটছ লোৱা না,
আর ব্লু কালারের কিনা জাকৈ চলে কিনা দিছিল বলে ভাবিছো কিন্তু দিম বলে আমাক ধেমাজির প্রায় কেদিন ফটো মারি দেখাই থাকে এই দিম হেতু দিম লাস্ট ভরাই দিলে ঘর সময় সাকে উলাই থাই দিয়েগে নাকি এজোর হয়েছে পিওর টসক এজোর কিন্তু অফারটি 6,300 টাকা। অঞ্জু গুড ইভিনিং বা মুখ এরি স্টল খিসা সূতার বুটা বসা এখন বনায় দিবসুন মই কম বার একচুয়ালি এইবার আমি নবনাও আমার গাঁৱৰ যিবোৰ মাটিশালত কাপড় বনায় সিহঁতে বনায় আর এইযোর হয়েছে খুব ধুনিয়া ডাইটোস জাকৈ চলিত খুব মরম লগা কিন্তু রেডি টু ওয়ার হয়ে আছে তামাকুনাত করা 6,900 টাকাত লব পাৰিব। এইযোর হয়েছে খুব ধুনিয়া ডাইটোসর সেল বর্ডার রেডি টু ওয়ার হয়ে আছে লাইট স্কাই ব্লু সেল বর্ডার ডাইটোস আছে দেখুৱাম এতিয়া ইয়ার দাম হব 7,300 টাকা রেডি টু ওয়ার হয়ে আছে 7,300 রুপিস ধুনিয়া জোড়া কিন্তু লব পাৰিব। এইযোর হয়েছে একদম খুব ধুনিয়া একেবারে লাইট বেবি পিঙ্ক কালারের 6,400 রুপিস রেডি টু ওয়ার মানে নহয় অকল দহিখনে হয়ে আছে 6,400 রুপিসত লব পাৰিব। আর এইবর গোটেখিনি এতিয়া যিবোৰ মই লাইভ দেখাই আছো সেই গোটেখিনি কাপড়ে আমার গুহাটী বিপণীত পাব। আমার গুহাটী বিপণীখন হচ্ছে বেলটলা ওয়ারলেস কেফসি জাস্ট অপোজিট আর আগফালে হোর্ডিংত লেখা আছে কাঙ্কান ধেমাজি বলে আর কাঙ্কান ধেমাজিখন হচ্ছে আমার থলুয়া সাজপার যেহেতু হ্যান্ডলুমর বিপণী কেন্দ্র কোনো খোৱা বস্তু বা কিবা জায়গা নহয় বা হেৰি নহয় আর কাঙ্কান মানে হচ্ছে ধুনিয়া। এইযোর হচ্ছে ডাইটোস ইয়ার দাম হচ্ছে 7,900 টাকা রেডি টু ওয়ার হয়ে আছে 7,900 টাকা। অনিতা বাইদেউ গুড ইভিনিং কটন স্টল কেখন আছে নে বাইদেউ? আছে আছে বাইদেউ সিম্পল পাটর কাপড় আজি নহব মনীষা বাইদেউ আজি ডাইটোস আর অলমান কিবা কিবি ললো আর পাটর কাপড় হলে অল্প সোনকালে স্টার্ট করবলগিয়া হয়। এইযোর হচ্ছে পদ্মিনী কটনের গেরো সিঙ্গেল চাদর 1,550 টাকা। এখানে অকনমান সময়বুর মিল পাটর কাপড় দেখাবলে অল্প সোনকালে দেখাবলগিয়া হয় তেতিয়ালৈকে আকৌ ইয়াত আলহী থাকে যে এখানে অকমান অসুবিধা হয়েছে। আর এইযোর হচ্ছে পিওর মুগার খুবই ধুনিয়া জোড়া ব্লাউজ পিসও খুব ধুনিয়াক ওয়ার্ক আছে ইয়েলোতে ইয়েলো দুটা কালার খুবই ধুনিয়া কাপড়জোর ইয়ার দাম হব 34,000 রেডি টু ওয়ার হয়ে আছে। এইযোর হচ্ছে ধুনিয়া জোড়া ডাইটোস 6,300 রুপিস রেডি টু ওয়ার কিন্তু হওয়া নাই আর বিশেষকৈ আজিপর আমার যেহেতু অনলাইনের সেল আরম্ভ করা হয়েছে সেখানে আপনাদের অল্প কমতে পাইছে 6,300 টাকা আর অফলাইনতো ইয়াতো আহি লব পাৰিব। আর এইযোর হচ্ছে ডাইটোস 6,300 রুপিস রেডি টু ওয়ার নাই কিন্তু 6,300 টাকা। যিসকলে কাঙ্কানো লাইভ চাই ভাল পাইছে শেয়ার করবলেও নাপাহরিব প্লিজ। আমি বর্তমান লাইভ আহি আছো গুহাটির পৰা আর ধেমাজি বিপণীখনের পৰা আপনাদের নিজের মন পছন্দর কাপড় বাছি লব পাৰিব। এইযোর হচ্ছে ডাইটোস সেল বর্ডার ইয়ার দাম হব 7,300 টাকা খুব ধুনিয়া কিন্তু এইযোরা সচাকে বহু ধুনিয়া লাগিছে। আর এইযোর হচ্ছে পিওর টসর একদম ইয়েলো যোনে ইয়েলো পিন্ধি ভাল পায় লব পারে ইয়ার দাম হব 6,300 রুপিস রেডি টু ওয়ার নকরাক কিন্তু 6,300 টাকা রেডি টু ওয়ার নকরাক। এইযোর হচ্ছে পিওর ডাইটোসর এইযোর কিন্তু রেডি টু ওয়ার করা আছে তথাপি আপনার 6,300 টাকা দিয়া হয়েছে রেডি টু ওয়ার করে 6,300 টাকা বিশেষ করে পূজার যেহেতু সেল অফার দিয়া হয়েছে সেইভাবে আপনার অল্প কমত পাইছে। এইযোর হচ্ছে খুব ধুনিয়া পিওর টসর আর ট্রেডিশনালি মিসিং ডিজাইনত করা হয়েছে এইযোরা লব পাৰিব 7,300 রুপিস 7,300 রুপিসত কেঁচাপাত কটন। এইযোর কেঁচাপাত কটন আজি পম্পী বাইদেউ আনা নাই কালিহে দেখাব লাগিব। এইযোর হচ্ছে সেল বর্ডার খুব ধুনিয়া হোয়াইট টসর কন্ট্রাস্টত হব কাপড়জোর 7,300 টাকা ব্লাউজ পিসটিও কন্ট্রাস্টতে হব 7,300 টাকাত লব পাৰিব। নেভি ব্লুত কটনুনি নেভি ব্লুত কটনুনি নাই চাগে। এইযোর হচ্ছে খুব ধুনিয়া সরু সরু একদম টিকলা টিকলা বুটা থকা আর এইযোর কাপড় পিঁধিলে খুব গহীন আর স্ট্যান্ডার্ড লাগবে কাপড় কাপড়জোর ভাল লাগিছে আসলে ইয়ার দাম হব 6,900 টাকা। এইযোর হচ্ছে কটন নুনি ইয়ার দাম হব সরি পদ্মিনী কটনের গেরো 1,550 টাকাত আপনাদের এখন গেরো লব পাৰিব রেডি টু ওয়ার নকরাক হব সাইড করে দিন। এইযোর হচ্ছে খুব ধুনিয়া পিওর টসর ডাই করা 6,300 রুপিস রেডি টু ওয়ার নকরা হয় কাপড় এজোর লইছো দেই বাইদেউ থ্যাংক ইউ বাইদেউ 6,300 টাকা রেডি টু ওয়ার নকরাক লব পাৰিব। এইযোর হচ্ছে বেবি পিঙ্কত খুব মরম লগা কিন্তু যিসকলে বেবি পিঙ্ক ভাল পায় আর আমার মহিলাসকলের প্রায় ভাল লগা কালার বেবি পিঙ্ক লাইট স্কাই ব্লু সেইবোর আমার কমন কালার সাগে সকলোর ওয়ার্ড্রোপত আছেই যেন লাগে মোর ইয়ার দামও হচ্ছে 6,300 টাকা রেডি টু ওয়ার নকরাক কিন্তু। এইযোর হচ্ছে পিওর ডাইটোস এইযোর আপনাদের লব পাৰিব 6,300 টাকা কাপড় এজোর লইছো রেশমি দেখাব রেশমি পাট আজি দিছিল যে কেটামান দেখা আনছো
কোনে আনিব পারিব আজি নতুন রেশমি পাট ধেমাজি পাট ৰাতিত এজোৰ হৈছে ডাইটছ ইয়াৰ দাম হ'ব 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ আৰু অফাৰ অলৰেডি আজিৰ পৰা অনলাইন সেল আমাৰ আৰম্ভ হৈ গৈছে গ্ৰে ডাইটছ দেখাব গ্ৰে ডাইটছ দেখুৱাম আছে দেখাবলৈ লৈছে নমিতা গগৈ বা আপুনি যে দিছিলে যে পাট আৰু মানুহ এগৰাকী থকা কাপোৰযোৰ মোক টচৰ চাব লাগিব বাৰু মই চাই দিম এযোৰ হৈছে পিয়ৰ টচৰ খুবেই ধুনীয়া আৰু এইযোৰ ল'ব পাৰিব 6500 টকা ৰেডি টু ৱেৰ নকৰাকৈ আজি দিয়াকেইটা দে আৰু আছে নহয় কেইটামান দিছে যে আজি এযোৰ হৈছে খুব ধুনীয়া গ্ৰে কালাৰ যিটো এছ কালাৰ বা চিল্কি চিলভাৰ বুলি ক'লেও বেয়া নহয় নেকি চিল্কি চিলভাৰো নহয় একচুৱেলি একজেক্টলি ইয়াৰ দাম হৈছে 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব আৰু কাংকানো লাইভ যিসকলে চাই ভাল পাইছে শ্বেয়াৰ কৰিবলৈও নাপাহৰিব যোৱাকালি আপোনালোকৰ পৰা নুনি কটন এযোৰ ল'লোঁ খুব ধুনীয়া কাপোৰযোৰ থেংক ইউ চ' মাছ থেংক ইউ বাইদেউ এইযোৰ হৈছে ৰেচমি পাটৰ খুব ধুনীয়া যোৰা আৰু এইযোৰা অলপ নতুনকৈ বনোৱা হৈছে আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 9100 ৰুপিজ 9100 ৰুপিজ এই ৰেচমি পাটৰ যোৰা 9100 ৰুপিজত ল'ব পাৰিব কটন কেঁচাপাত বা কটন নুনি কি দুটাৰে ভিতৰত দেখাব কটন নুনি কটন কেঁচাপাতে খুব ধুনীয়াকৈ তলত জাপি থৈছে আৰু এইযোৰ হৈছে খুব ধুনীয়া ৰেচমিৰে আৰু এইযোৰ কিন্তু 8400 টকাত ল'ব পাৰিব মেখেলা চাইজটো 37-38 থাকিবনে কিছুমান মেৰি বা মিচিং কাপোৰবিলাকত 36 থাকে 37টো এনেই নৰ্মেলি ইমান নাথাকে আমাৰ মিচিং কাপোৰত বিশেষকৈ এইযোৰ হৈছে ৰেচমি পাটৰ ধুনীয়া যোৰা 8400 ৰুপিজত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ 8700 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে খুব ধুনীয়া ৰেচমি পাটৰ এইযোৰ ল'ব পাৰিব 8400 ৰুপিজ ৰেডি টু ৱেৰ হৈ আছে চাগে 8400 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ হৈ আছে যিসকলে লাইফৰ পৰা চাই কিবা ল'ম বুলি ভাবিলে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে আমাৰ যোগাযোগৰ নম্বৰ হৈছে 9101-4645-47 হোৱাইটত মাল্টি কালাৰ দেখাব হোৱাইটত মাল্টি কালাৰ আমাৰ জয়মতী কিবা কিবিহে আছে হৈ যাব নেকি সেইকেইটা নালাগে বিস্মিতা সি তোমাৰ হাততো দিয়া হোৱাইটত মাল্টি কালাৰ কেইটামান দি দিয়া এইযোৰ হৈছে 6300 টকা ৰেডি টু ৱেৰ নাথাকিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ 6300 ৰুপিজ ৰেডি টু ৱেৰ নাথাকিব আৰু আপোনালোকে আমাৰ গুৱাহাটীৰ বিপণীৰ পৰাও নিজৰ মন পচন্দৰ কাপোৰ হ'লচেল বা ৰিটেইলত ল'ব পাৰিব বা কালি ৰিলচ দেখুৱা নিউ ডিজাইন নুনি কটন ধেমাজি দোকানত পামনে আছে চাগে কেইটামান ইয়াতো আছে আমি দেখুৱাব পৰাই নাই দোকানত গ'লেও এইবোৰ প্ৰাইচতে কাপোৰ পামনে হয় পাব বাইদেউ এইযোৰ হৈছে ৰেচমি পাটৰ খুব ধুনীয়া যোৰা ইয়াৰ ফিনিচিং কিন্তু খুব ধুনীয়া ইয়াৰ দাম হ'ব 8400 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে পিয়ৰ টচৰ 6300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে টচত পাত বোৱা খুব ধুনীয়া একদম কোমল কালাৰ বুলি কওঁ আৰু পিচ কালাৰ নহয় কিন্তু খুব ছফ্ট কালাৰযোৰ কালাৰ একদম ভাল লাগিব পিন্ধি ইয়াৰ দাম হ'ব 7300 টকা টচত পাত বোৱা কাপোৰবোৰ বৰ ধুনীয়া ধন্যবাদ বাইদেউ এইখন হৈছে পদ্মিনী কটনৰ গেৰু চিংগল চাদৰ এইখন ল'ব পাৰিব 1550 টকাত ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে ডাইটছৰ ধুনীয়া যোৰা 7000 টকাত ল'ব পাৰিব 7000 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ আৰু আমাৰ যিহেতু পূজাৰ চেল আজিৰ পৰা আমি অনলাইন চেল আৰম্ভ কৰিছোঁ আপোনালোকে ল'ব পাৰিব এইযোৰ হৈছে ডাইটছৰ খুব ধুনীয়া যোৰা 6300 ৰুপিজ ৰেডি টু ৱেৰ ৰেডি টু ৱেৰ হৈ আছে 6300 টকাত ল'ব পাৰিব আপোনালোকে এইযোৰ হৈছে পদ্মিনী কটনৰ খুব ধুনীয়া গেৰ ডিজাইন চিংগল চাদৰ 1550 টকা এইযোৰ হৈছে ডাইটছৰ 6300 টকাত ল'ব পাৰিব 6300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে পিয়ৰ ডাইটছৰ 6300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ ল'ব পাৰিব এইযোৰ কিন্তু ৰেডি টু ৱেৰ হৈ আছে তথাপিও আপোনালোকক আমি 6300 টকাত অফাৰত দিছোঁ কোনোবা যদি ভাল পাইছে বা পচন্দ কৰিছে আমাৰ হোৱাটছআপ নম্বৰ যিটো ফোন কল নম্বৰ দিয়া আছে তাতে যোগাযোগ কৰি ল'ব পাৰিব এইযোৰ ডাইটছৰ ইয়াত অকণমান পানী দি আছে পানীটো নুশুকালে কাৰণে দা অকণমান পানী হেৰি আছে এইটো অকণমান
কমাই দিয়া হব কোনবা যদি লয় কিন্তু একচুয়ালি একো নহয় একো নহলে ধরক পয়সা দিয়ে কিনা বস্তু অল্প দাগ দুগ থাকলেও বেয়া লাগে বাৰু সাইড কৰি দিছো এইযোৰ হৈছে ডাইটাসৰ খুব ধুনিয়া আৰু এই কালাৰ একেবাৰে আনকমন ডিকটস আৰু বানিন ডাইটস ইয়াৰ দাম অলপমান বেছি হ'ব ইয়াৰ দাম হ'ব 8700 টকা ৰেডি টু ৱেৰ হৈ আছে ব্লেক ফুলৰ পিয়ৰ নুনি কটন চাদৰ ব্লেক ফুলৰ পিয়ৰ নুনি কটন চাদৰ আসলে নেকি বাইদেউ এইযোৰ খুব মৰম লাগে ইমান কিউট এইযোৰ কাপোৰ ল'ব পাৰিব 6300 টকাত সেলত দি বহুত মৰম লাগিছে এইযোৰ কাপোৰ লৈ থ'ব পাৰে কিন্তু এইযোৰ হৈছে ডাইটাসৰ চেল বৰ্ডাৰ 7300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ 7300 টকাত ল'ব পাৰিব বকুল গুটি বিনিং চেলেং চাদৰ পাম নেকি বাইদেউ চেলেং চাদৰ আমাৰ মাটিশালত পোৱাটোহে পাব যিটো কটনৰ চেলেং চাদৰ আৰু পাটৰটো পাব বাৰু তাৰপিছত আছাম পাট বোৱা পাম নেকি বা তাৰপিছত আছাম পাট বোৱা চাৰিযোৰমান আছিলে কিন্তু আজি দেখুওৱা নহ'ব চাগে ইয়াৰ দাম হ'ব 6300 টকা এইযোৰ হৈছে পিয়'ৰ টছৰ চেল বৰ্ডাৰ আৰু এই চেল বৰ্ডাৰ যোৰা ল'ব পাৰিব 7300 টকা ৰেডি টু ৱেৰ নকৰাকৈ আৰু আমি লাইভ আহি আছোঁ বৰ্তমান গুৱাহাটীৰ পৰা আৰু আমাৰ গুৱাহাটী লাইভ কৰা টাইম সদায় 8:30 8:30 আগত যদি আমি লাইভ আহিব পাৰোঁ তেতিয়াহে চাগে পাটৰ কাপোৰ দেখুৱাব পাৰিম নহ'লে পাটৰ কাপোৰ দেখুৱাটো ইমান সম্ভৱ নহয়গৈ ইয়াতে এইযোৰ হৈছে খুব ধুনীয়া পিয়'ৰ টছৰ চেল বৰ্ডাৰত 7300 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে ৰেচমি পাটৰ হোৱাইটত এইযোৰা ল'ব পাৰিব 8400 টকা ৰেডি টু ৱেৰ নকৰাকৈ 8400 টকা ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰ হৈছে পিয়'ৰ টছৰ খুবেই মৰম লগা তামাগুণাত কাম কৰা ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব 6500 টকা ইমান স্পীড স্ক্ৰীনশ্বট ল'ব পৰা নাই লাহেকৈ দেখুৱাইছোঁ বাইদেউ 6500 টকাত ৰেডি টু ৱেৰ হৈ আছে এইযোৰ হৈছে ৰেচমি পাটৰ চিম চিম নেকি ডিজাইনটোৰ বাবে 8400 টকাত বা কালি যে লাষ্টত দেখুৱা নেভি ব্লু নুনি কটন না সেইটো নাই ষ্টক আহিব নেক্সট উইক হ'ব কেইটামান দুযোৰমানহে পাব পূজালৈতো বেছিদিন নাই আৰু সেইকাৰণে এতিয়া সময়ো নাই কিছুমানতো আমাৰ বৌনী যাবগৈ ওলাইছেগৈ আৰু ইয়াৰ দাম হ'ব 1550 টকা গেৰ চিংগল চাদৰ পদ্মিনী কটনৰ এইযোৰ হৈছে চেমিনুনি খুব ধুনীয়া অ' চৰি ডাইটছৰ ধুনীয়া যোৰা ৰেডি টু ৱেৰ হৈ আছে 6500 ৰুপিজ জয়া বৰা বাইদেউ গুড ইভিনিং আৰু আমাৰ পিকচাৰ কোৱালিটি কেনেকৈ হৈছে ক'বচোন মই এষাৰ কথা সুধিবলৈ পাহৰিয়ে থাকোঁ এইযোৰ হৈছে পিয়'ৰ টছৰ চেল বৰ্ডাৰৰ ধুনীয়া যোৰা ইয়াৰ দাম হ'ব 8700 টকা ৰেডি টু ৱেৰ হৈ আছে ল'ব পাৰিব 8700 টকাত ৰেডি টু ৱেৰ হৈ আছে এইযোৰ হৈছে ডাইটছৰ খুব মৰম লগা আৰু কাপোৰযোৰ কোমল পিন্ধি ভাল পাব 6300 টকাত আপোনালোকক দিয়া হৈছে 6300 টকা যদি কোনোবাই পচন্দ কৰিছে বা ভাল পাইছে আমাক যোগাযোগ কৰিব পাৰে আমাৰ যোগাযোগৰ নম্বৰ 9101011 4645 47 এতিয়া পে'মেণ্ট কৰি বুকিং কৰি থ'লে নেক্সট উইক পাম নহয় পাব বাইদেউ অ' নালাগে নহয় ন কাপোৰযোৰ নাই ন পে'মেণ্ট নকৰিব এইযোৰ হৈছে 6300 টকা খুব ধুনীয়া ডাইটছৰ 6300 টকা বা মোৰ কাপোৰযোৰ পঠালে নেকি ৰবীনা ইস্মিন বাইদেউ আপুনি কি লৈছিলে আপুনি মুগা কাপোৰ লৈছিলে নেকি বাৰু ৰবীনা বাইদেউ এইযোৰ এইযোৰ হৈছে পিয়'ৰ টছৰ হ'লচেল হয় হ'লচেল হ'ব এইযোৰ হৈছে পিয়'ৰ টছৰ খুব ধুনীয়া হোৱাইট টছতে হোৱাইটেদি ফুল কৰা এৰিয়েদি ফুল কৰা এই ধুনীয়া যোৰা ল'ব পাৰিব 11500 টকা দীপিকা বাইদেউ গুড ইভিনিং ভাল হৈছে পিকচাৰ থেংক ইউ বাইদেউ এইযোৰ হৈছে চেল বৰ্ডাৰ খুব ধুনীয়া যোৰা মাজতে আকৌ একদম অকণি অকণি টিকলা টিকলা বুটাও আছে ইয়াৰ ৰেডি টু ৱেৰ হৈ আছে 7300 টকাত ল'ব পাৰিব এইযোৰ হৈছে হোৱাইট টছত খুব ধুনীয়া হোৱাইটত ব্লেক এণ্ড এৰিয়েদি ফুল কৰা আৰু ইয়াতে অকণমান দুই চাইডে ট্ৰেডিশ্যনেল ডিজাইনো অলপ কৰি দিয়া আছে ইয়াৰ দাম হ'ব 6900 টকা ৰেডি টু ৱেৰ নোহোৱাকৈ কটন কেঁচাপাত বা কটন উনি পাম নেকি আছে বৰ্ণালী বাইদেউ কিন্তু আজি চাগে দেখুওৱা নহ'ব আজি অকল আমি ডাইটছ দেখুৱাম বুলি ৰেডি কৰিলোঁ যে বাইদেউ এইযোৰ হৈছে পিয়'ৰ টছৰ 6300 ৰুপিজ ৰেডি টু ৱেৰ নকৰাকৈ মই পিয়'ৰ টছ লৈছিলোঁ বা পিয়'ৰ টছৰ গুৱাহাটীৰ পৰা লৈছিলা নেকি বাৰু এইযোৰ হৈছে পিয়'ৰ টছৰ চেল বৰ্ডাৰ 7300 টকা খুব ধুনীয়া কালাৰ 7300 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়'ৰ টছৰ ধুনীয়া চিম্পুলত 6300 টকা 6300 টকা ৰেডি টু ৱেৰ নকৰাকৈ এইযোৰো ধুনীয়া আকৌ 6300 টকা এইবোৰ গোটেইখিনি কাপোৰ বিশেষকৈ অনলাইন চেল আছে আমাৰ কাংকান গুৱাহাটী কাংকান ডিব্ৰুগড় কাংকান ধেমাজিত আৰম্ভ হৈ গৈছে আপোনালোকে ল'ব পাৰিব ধেমাজিৰ পৰা তেন্তে ধেমাজিৰ পৰা হ'লে পাপৰিয়ে পঠিয়াইছে চাগে
আৰু এইযোৰ হৈছে খুব ধুনীয়া। একচুৱেলি মই গুৱাহাটীত আছোঁ, সেইকাৰণে ধেমাজিটো গম পোৱা নাই, বুকিং গ্ৰুপবোৰ চাব লাগিব, চেক কৰিলেহে গম পাবি গম পাম। ইয়াৰ দাম হ'ব 6,300 টকা ৰেডি টু ৱেৰ নকৰাকৈ। আটাইতকৈ শুভকামনা আছিল, থেংক ইউ। আৰু এইযোৰ হৈছে, থেংক ইউ বাইদেউ, এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুব ধুনীয়া যোৰা, একদম বহুত ব্ৰাইট কাপোৰ কালাৰ আৰু ব্লাউজৰ ৱৰ্কো খুব ধুনীয়া। ব্লাউজৰ যিটো কাম কৰা হৈছে, ইয়াৰ দাম হৈছে 33,500 ৰুপিজ। এইযোৰ হৈছে ৰেচমি পাটৰ, ধুনীয়া চিম্পুলত কোনোবা যদি পিন্ধিব বিচাৰিছে বা লাইট ৱেইটত ল'ব পাৰিব, 8,400 টকা। বিয়াৰ বজাৰৰ বাবে পূজাৰ আগত গ'লে ভাল হ'বনে পাছত? ব্ৰাইডেল কালেকশ্যন অলপ বেছিকৈ পামনে? পাব পাব, বিয়াৰ আগতে, পূজাৰ আগতে আহিলে ভাল হ'ব নেকি? নেক্সট লাইফত কটন দেখুৱাম মই, বৰ্ণালী বাইদেউ, মই ধেমাজিত কালি ৰাতিপুৱা দেখাবলৈ কম, সিহঁতেতো প্ৰায় 11:30-12 বজাত লাইভ কৰেই, নহ'লে মই লাইভ কৰিবলৈ হ'লে একদম ইয়াত ৰাতিপুৱা কৰিব লাগিব, নিমিলে আকৌ ইয়াত 10টা বজাত দোকান খোলাৰ লগে লগে আহে নহয় মানুহ, সেইকাৰণে ইয়াৰ দাম হৈছে 7,300 টকা পিয়ৰ টচৰ। আৰু এইযোৰ হৈছে যে ৰেচমিৰ, খুব ধুনীয়া এইযোৰ, কিন্তু পচন্দৰ কাপোৰৰ মাজতে পৰে, খুব ধুনীয়া, 8,400 টকা। ৰেডি টু ৱেৰ নহ'ব নহয় বাইদেউ, গুৱাহাটীত ৰেডি টু ৱেৰ কাপোৰ ল'বলৈ হ'লে আপোনালোকে ধেমাজিত ল'ব লাগিব। আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ, একেবাৰে চিম্পুলকৈ বনোৱা হৈছে, অকণমানকৈ ডিমাচা ডিজাইনৰ লগাই, আৰু চাদৰখন অকণমান চুটি হৈছে, ব্লাউজ পিচটো কিন্তু ধুনীয়াকৈ বনোৱা হৈছিলে, চাদৰখন অকণমান চুটি হোৱাৰ বাবে এইযোৰা ল'ব পাৰিব আপোনালোকে 25,000 টকাত, কোনোবা যদি ইচ্ছা কৰিছে ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুব ধুনীয়া যোৰা, এইযোৰা ল'ব পাৰিব 34,000-ত, 34,000-ত এইযোৰ পিয়ৰ মুগাৰ যোৰা ল'ব পাৰিব। আৰু যিসকলে কাংকানৰ লাইভ চাই ভাল পাইছে, লগতে শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। আৰু কাংকানখন হৈছে আমাৰ বিপণীখনৰ নাম হৈছে কাংকান, কোনো খোৱা বস্তু বা বজাৰৰ কিবা বেগৰ নাম বা হেৰি তেনেকৈ নহয়। আজি দাদাজনে এটা ভাল আমাক হেৰিয়ে কৰিলে, বাৰু ব্লাউজ পিচটো চিধা কৰি দিয়ে, যেনেকৈ ময়ো KFCটো এতিয়া এই দাদাজন কওঁতে মোৰো মনলৈ আহিলে সেই KFCৰ কথাটো, KFC কৈ ল'ৰা ছোৱালীবিলাকক কি বা হয় KFCটো, ময়ো ইমান বুজা নাছিলোঁ। আৰু এইযোৰ হৈছে পিয়ৰ মুগাৰ, খুব ধুনীয়া যোৰা, 33,000-ত ল'ব পাৰিব এইযোৰ পিয়ৰ মুগাৰ যোৰা। মানডে যাম বা নগাঁৱৰ পৰা কমপ্লিট ব্ৰাইডেল কালেকশ্যন ল'বলৈ বাবে, আপোনাক লগ পাম চাগে, হয় মই পূজালৈকে আছোঁ, নিশ্চয় লগ পাব, গুৱাহাটীত পাব, মই বৰ্তমান গুৱাহাটীৰ পৰা লাইভ আহি আছোঁ যে সেইকাৰণে পাব। এইযোৰ খুব ধুনীয়া হোৱাইটত, ব্লেক নহয় কিন্তু, ডাৰ্ক যিটো নেভি ব্লু সেই কালাৰ হয়, আৰু একদম সৰু সৰু টিকলা টিকলা বিন্দি বুটা, 6,300 টকাত ল'ব পাৰিব। এইখন হৈছে মাটিশালত বনোৱা কটনৰ চেলেং, এইখন যদি কোনোবাই ল'ব বিচাৰে ল'ব পাৰিব, 1,050 টকাত ল'ব পাৰিব। ৰেডি টু ৱেৰটো নহ'ব বাইদেউ, গুড ইভিনিং, বা কাইলৈ গুৱাহাটী দোকানত যাম, বৰ ধুনীয়া কাপোৰবোৰ, বা থেংক ইউ আহিব। এইযোৰ হৈছে হোৱাইট টচৰ ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 6,900 টকা, ৰেডি টু ৱেৰ নকৰাকৈ 6,900 টকা, আগৰ দিনৰ 10 পইচা ডিজাইনৰ। এইযোৰ হৈছে খুব ধুনীয়া এইযোৰ টচনুনি, খুব ধুনীয়া যোৰা, ইয়াৰ দাম হ'ব 6,500 টকা, কিন্তু 6,300 টকাত ল'ব পাৰিব। এইযোৰ হৈছে পিয়ৰ টচৰ খুব ধুনীয়া যোৰা হোৱাইটত, ইয়াৰ দাম হ'ব 7,300 ৰুপিজ, কিন্তু 7,000-ত এই যোৰা ল'ব পাৰিব। আৰু আজিৰ আমাৰ সন্ধিয়া লাইভ আমি ইয়াতে সামৰিলোঁ, শুভৰাত্ৰি, আকৌ লগ পাম অহা কাইলৈ ঠিক 8:30 বজাত গুৱাহাটীৰ পৰা।